সময়ৰ কথা। এটা বৰ অহংকাৰী শগুণ আছিল। সি পাহাৰৰ শিখৰত বাস কৰিছিল। তাৰ বহুত অহংকাৰ আছিল, কাৰণ সি মাউণ্ট এভাৰেষ্টৰ একেবাৰে ওখ শিখৰত আছিল, পৃথিৱীৰ সকলোতকৈ ওখ ঠাই। মা, কেতিয়াবা আমি ইয়াৰ পৰা তললৈ যামনে? যেতিয়া তোমালোক ডাঙৰ হ'বা তেতিয়া যাবা, কিন্তু এটা কথা মনত ৰাখিবা। কিয় মা? মই বহুতবাৰ তললৈ যাওঁতে অকল মই তাত গেলা পচা লেতেৰা জীৱ জন্তুৱে দেখিছোঁ। সিহঁতৰ জীৱন যাপন আমাৰ দৰে নহয়, সেইকাৰণে তেওঁলোকতকৈ আমি বহুত ওপৰত। এইটো সদায় মনত ৰাখিবা তোমালোকে। এদিন এজন মহান ব্যক্তি মাউণ্ট এভাৰেষ্টলৈ মেডিটেশ্যন কৰিবলৈ আহিল। তেওঁ একেবাৰে শগুণৰ বাঁহৰ কাষতে বহি ল'লে। ইমান লেতেৰা মানুহ, আমি তেওঁৰ পৰা সাৱধানে থাকিব লাগিব। প্ৰতিদিনে শগুণটোৱে তলৰ হাবিলৈ গৈ নিজৰ পৰিয়ালটোৰ কাৰণে খোৱা বস্তু গোটাই আনিছিল। সেই মহান ব্যক্তিজনে সদায় সেই শগুণটোক অহা যোৱা কৰা দেখে। এদিন সেই মহান ব্যক্তিজনে শগুণটোক ওচৰলৈ মাতিলে। শগুণ, শুনাচোন, ইয়ালৈ আহাচোন মোৰ কাষলৈ। মই তোমাকেই মাতিছো, ইয়ালৈ আহা। তুমি কিয় মাতিছা? মই তোমাক সদায় দেখো। তুমি আৰু মই, আমি দুজনেই মাত্ৰ এই পাহাৰখনৰ শিখৰত আছো। আমি দুয়ো বন্ধু হ'ব নোৱাৰোনে? মই কিবা ভুল কলো নেকি বাৰু? মই তোমাৰ লগত বন্ধুত্ব কৰিব নোৱাৰো। কিয়? কাৰণ তুমি দুখীয়া আৰু লেতেৰাও। কেতিয়াবা নিজকে চাইছানে তুমি? তেনেহলে তুমি তেনেকেই ভাবিছা মোক? এনেও মই ইহঁতৰ কাৰণে এতিয়া খাদ্য বিচাৰি যাওঁ। তোমাৰ লগত কথা পাতি থকাৰ এতিয়া সময় নাই মোৰ। হেৰা, তুমি কি কৰিছা? মই কৈছিলোৱে নহয় মই তোমাৰ লগত বন্ধুত্ব নকৰো বুলি। ইহঁত দুটাৰ ভোক লাগিছিল, ইহঁতক মোৰ ভাগৰ খাদ্য দিলোঁ। ইয়াৰ কোনো প্ৰয়োজন নাই, ইহঁতে সদায় ভাল জীৱন যাপনে কৰি আহিছে, তুমি এইটো নুবুজিবা। কিন্তু শুনা শগুণ, তুমি নিজকে সকলোতকৈ ডাঙৰ পক্ষী বুলি ভাবিলেও খাদ্য বিচাৰি কিন্তু তুমি মাটিলৈয়ে নামি আহিব লাগে। তেনেহলে তুমি কেনেকৈ সকলোতকৈ ডাঙৰ পক্ষী হলা? সেইকাৰণে কেতিয়াও অহংকাৰ কৰিব নালাগে, বুজিছা? আমি সেইজনৰ কৃপাতে জীয়াই আছো যিজনে আমাক এই পৃথিৱীখন দিছে। লাগিলে ধনীয়েই হওক বা দুখীয়াই হওক। মই বুজি পালোঁ, মোক ক্ষমা কৰি দিয়া। হাই, মই শাইনি। যদি আপোনালোকে মোক এনেদৰে চাই থাকিব বিচাৰে তেনেহলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এই চেনেলটোকো ছাবস্ক্রাইব কৰিব।